नमस्कार ओड़िया विद्यालय आपंट को स्वागत बहुत भल टपिके आम कहीपर जिकिक्चुअली चकरिपाय आशायी निहाती जानवा दरकार कि भारत को एक्चुअली कोड़े लक्ष नुआ चक आसिक पहुँचापी चाहिए सबुठ बड़ क्वेश्चन ए आउ उठु कौ सरकार आणुच्च ये भारत सरकार कि राज्य सरकार इन द सेंस ओा सरकार कि किमी भाव आ फेज वाइज आणुंट कि एका थरक आ सरकार चाकरी या फिर कंपनी चाकरी বহুত প্ৰকাৰ ডাউট থাকিব আপোনাৰ মনকৰে কি কোডিয়ে লক্ষ চাকি মানে বহুত বড়ো এমাউণ্টে ত ডিটেইলছ আমি ভিডিঅ'ৰে বুজাবলৈ চেষ্টা কৰিব প্ৰথমত যদি অনয়মেণ্ট কথা কোৱা হ'ব কি আমি কৈপাৰ বেৰোজগাৰ কথা কোৱা হ'ব বেৰোজগাৰ আকচুলি ডেফিনেচন অলগা অলগা জাগে অলগা অলপ আচিব ভাৰতৰ আমি যাওঁ বেৰোজগাৰ কয় তাক আমি মে বি আমেৰিকাৰে তাৰ ডেফিনেচন কিছু অলগা হ'ব आम मनको एउटा हजार टा गोटे पाइले पाइ रोजगारी कुहि अलगा जगार मेबि हजार टा कहिले पाले ति बेकार कुजाक्टली सही भन्ने पारि भारत र बर्तमान सिचुएसन कथा देखाहो पूर्व तुलनार बेकार संख्या के को आउरी अधिक बढिजाइ कारण तर आमोना भाइरस करोना भाइरस र लकडाउनपोनार लकडाउनप विभिन्न कम्पनी एक्चुअली बन्द हुन्छ जिबि कम्पनी कि चलुले सिका एमप्लोइको कम्तीले तेणु वर्तमान आमेपार जेतु इ लकडाउन सट्डाउन समस्त वे हटा तणु भारत सरकार कम्बा भारतले आमन नुवा चाकि उत्पन्न हुन्छ बट एउटा किडिए चाकि कुन टाइम्स आर्टिकल देखि पर्थ्यो ट्वेन्टी ल्याक्स न्यु जब न्यु इलेक्ट्रोन सिटी टप हाइलट्स द डेल्ली सेभेन्टी फाइभ बजेट

কিছু মাত্রা সরকার চাকরি রবী যে প্লানিং অমিটি গোটে ইলেকট্রোনিক সিটি তেয়ারি করবে যা ফলি আমি কোপার বিভিন্ন প্রকার যে অনএম্পয়মেন্ট এজুকেটেড আমি কে স্টুডেন্ট মানে অনেক সে বিভিন্ন প্রকার মানে কলা কৌশল অনুসারে সে চাকরি পাইপারে কথা উঠুচি আমি যদি ওড়শা কথা স্পেশাল কে কিংবা ভারত সরকার মোদি সরকার কথা কোবা তো একচুয়ালি বিভিন্ন প্রকার ওয়েলফেয়ার প্রজেক্ট তো হোচি নিশ্চিত ভাবে ওড়ি গভমেণ্ট আপোনাৰ দেখি পাৰিব বহুত প্ৰকাৰ ডেভলপমেণ্ট কাম হ'ব বট ক'ঠি না কে জব ক্ষেত্ৰৰে প্ৰায়োৰিটি দিব কথা সেই জিনিছ হৈ পাৰোনে নো ডাউট কিছুদিন পূৰ্বৰ আপোনাৰ ৰিপ'ৰ্ট আছিল পঢ়ি থে কিছাৰে এম্প্লয়মেণ্টৰ মানে আমি কৈপাৰ ক' ষ্টাণ্ডাৰড ঠিক ঠাক অঁ অলপ ৰাজ্য ওড়া ঠাৰু শিখিব দৰকাৰ ইন দেন্স আমি কৈপাৰ যদি প্ৰত্যেক ৰাজ্যৰে অনেমপ্লয়মেণ্ট কথা উঠুজি তোা যদি কৰি তো সেই আমি কোপার সমস্ত তৈর অ তো কাহক উপরক ভাবি পানি তেমন সবর যদি উঠেবু পড়ি উপরক অনএম্পয়মেন্ট কিংবা বেকারি সংস্থার যদি কোথায় উপরক উঠে পড়ি একজাক্টল দিল্লি গভর্নমেন্ট যেমন আমি কই বড় আইকনিক গোটে ডিসিশন নেজি কি পাঁচ বর্ষ ভিতরে নিশ্চিত কুড়ি লক্ষ চাকরি বাহার করি কিংবা পিলাঙ্ক দেব তো সেইভাবে মো পর্সনাল বি ভারত সরকার কিংবা ওড়শা গভর্নমেন্ট যদি সেমি কিছু স্ট্রং ডিসিজন নিহতে যাবাৰ ভাই ভি আমাৰ অনেমপ্লয়মেণ্ট অতি নিশ্চিত ভাৱে সেই চাকি পাইপাৰন্তে কাৰণ দেখন্ত চাকি গোটেই জিনিছ তাৰি মূলৰে সবুপ্ৰকাৰ প্ৰব্লেম থাকে যা আপোনাৰ দেখুনক খৰাব প্ৰকাৰ কাম হ'ল চোচাইটিৰে কিমেষ্টিক ভায়োলান্স হ'ল হাজাৰ প্ৰকাৰ ৰিজন ৰ সবুৰ কৌঠি না ক'ৰবাত ডাইৰেক্ট হ' কি ইৰেক্ট হ' কাৰণ ৰখেৰে তোমাৰ যদি এমপ্ল এমপ্লয়মেণ্ট পাখে চৰকাৰ কাম কৰ প্ৰায়ৰিকি তো এইচু জিছ হৈ চল্ভ হৈ পাৰ ତ ଆପଣଙ୍କର ବି ପର୍ସନାଲ୍ ମତ କ'ଣ ରହିଛି ଓଡ଼ିଶା ସରକାରକୁ ଏମିତି ପ୍ଲାନ୍ କରିବା ଦରକାର କି ନୁହଁ ବାକି ଯଦି ଅଲଗା କିଛି କଥା ଅଛି ନିଶ୍ଚିତ ଭାବରେ ଲେଖନ୍ତୁ ଚ୍ୟାନେଲ୍ ଯଦି ଭଲ ଲାଗୁଛି ଇନଫର୍ମେସନ୍ ଭଲ ଲାଗୁଛି ଚ୍ୟାନେଲ୍କୁ ଲାଇକ୍ କରନ୍ତୁ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ ରଖୁଛି ନମସ୍କାର